আজি অসমত এটা বাড়ি বাই এটা তুফানৰ বাড়ি হৈছে ডাঙৰ বাড়ি। অসমত ডাঙৰ ধুমুহা দিছে, চাগে আপোনালোকে দেখি আছে। এই চাওক ডাঙৰ গছটো পৰিছে ভাই। অসমত ইমান ডাঙৰ তুফান দিছে, অসমৰ বিভিন্ন প্ৰান্তত ইমান ডাঙৰ তুফান ধুমুহা দিছে। অসমত কেনেকুৱা দুখ লাগি আছে চাওক, ইমান ডাঙৰ গছটো পহি গৈছে ভাই। এইয়া চাওক সুৰুংগৰ নিচিনা হৈ গ'ল, সুৰুংগৰ নিচিনা মাটি লৈ ইমান ডাঙৰ মাটি লৈ পহি গ'ল ডাইৰেক্ট গছটো। কেনেকুৱা দুখ লাগি আছে, চালে আপোনালোকে গম পাব ইমান দুখ লাগিছে ভাই সকল। এই চাওক ইমান ডাঙৰ গছ, সৰু গছ নহয়, বহুত ডাঙৰ ডাঙৰ গছ পৰিছে। অসমৰ ধুমুহা ডাঙৰ ধুমুহা দিছে, আপোনালোকে দেখি আছে। আৰু আপোনালোকে এইটো ধুমুহাৰ পৰা বাচিবৰ কাৰণে আল্লাহৰ ওচৰত দোৱা কৰক, প্ৰাৰ্থনা কৰক ৰাইজ। এই ধুমুহাৰ পৰা বাচিবৰ কাৰণে আল্লাহৰ গজবৰ, আল্লাহৰ নবীও ধৰাইছে আল্লাহৰ গজবক, গতিকে আমিও ধৰাব লাগিব, আমিও মানিব লাগিব আল্লাহৰ গজবৰ। আমি ধুমুহাৰ পৰা বাচিব লাগিব, গতিকে আপোনালোকে সচেতন হওক ৰাইজ। অসমত আৰু এবাৰ হ'ব পাৰে ডাঙৰ ধুমুহা বুলি অসমৰ বতৰ কেন্দ্ৰই জাৰি কৰা হৈছে। গতিকে আপোনালোকে এইটো চাওক ভিডিঅ'টো, আৰু পূৰা আৰু দুটা ক্লিপ আছে, চালে আপোনালোকে গম পাব। ইমান ডাঙৰ ডাঙৰ গছ পৰিছে ভাঙি ভাই, চোৰ মাৰ হৈ গ'ল। কেনেকুৱা দুখ লাগি আছে ভাই, কান্দন আহি যাব। এই চাওক গাছটো ইমান ডাঙৰ গছ পহিছে ঘৰৰ ওপৰত ভাই। এইয়া চাওক, এই চাওক ঘৰটো অলপৰ কাৰণে বাচি গ'ল, নহ'লে ডাঙৰ ডাঙৰ গছ পাই পহিছে পূৰা অসমত। চাওক ঘটনা হৈ গ'ল। চালি দিম এডিটিং করিয়া এখন যাতাম না, আরও ক্লিপ লইছি আমি, কটা আনাইছি। The Assam biggest wind will be affected on Assam and very areas like of Assam and Manipur, Tripura, Mizoram and others. ইতিমধ্যে দেখি আছে আপোনালোকে ডবকা টামান দুৰ্ঘটনা হৈছে, ডাঙৰ ডাঙৰ প্ৰকাণ্ড গছ পৰিছে ভাই সকল। এইটো তুফান আল্লাহৰ নবীয়ে মাফি মাগিছে তুফানৰ পৰা, আৰু তেখেতে দোৱা মাগিছে। আল্লাহৰ নবীৰ জমানাতো এনেকুৱা তুফান আৰু আল্লাহৰ গজবৰ ভয় ৰাখিব আপোনালোকে। আল্লাহৰ গজবৰ ভয় ৰখা আমাৰ উচিত, আল্লাহৰ গজবৰ কাৰণে ভয় ৰখা উচিত। আপোনালোকে ইন্না লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন এইটো সদায় পঢ়িব লাগে। এনেকুৱা গজবৰ পৰা বাচিব লাগে আমি চব। আল্লাহৰ গজবৰ দোৱা ৰাখিব ভাইসকল, শ্বেয়াৰ কৰক।